বহু উৎকণ্ঠা বহু অপেক্ষাৰ অন্তত অৱশেষত আহিল এই ভাল খবৰটো। ঐতিহাসিক দিনৰ সাক্ষী হবলৈ গৈ আছে মাজুলী পাখি। আমি দৰ্শক লগ দি আছো এই গুৰুত্বপূৰ্ণ খবৰ। মাজুলী আৰু যোৰহাটৰ মাজত হ'ব এখন বিশেষ দলং, যিখন দলং এতিয়া যথেষ্ট চৰ্চা লাভ কৰিছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ঐতিহাসিক ক্ষণৰ সাক্ষী হবলৈ গৈ আছে মাজুলীবাসী। আৰু মাত্ৰ কেইটামান মুহূৰ্ত, কেইটামান ক্ষণ, আজি হ'ব ভূমিপূজন, দলং নিৰ্মাণৰ তাৰ বাবে পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে সাজু হৈ উঠিছে। আনুষ্ঠানিকতা কিছু বাকী আছে। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে কৰিব ভূমিপূজন আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভাৰ্চুৱেলি ইয়াৰ উদ্বোধন কৰিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও কৰিব ভূমিপূজন। ভূমিপূজনক লৈ এতিয়া মাজুলীত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। অফলামুখ ঘাটত প্ৰধানমন্ত্ৰী মোদীৰ ছবি অংকন কৰিলে বালিৰ ওপৰত। অতি সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে। কালিৰে পৰা আমি দৰ্শকক দেখুৱাই আছো, যিটো কালি বিশাল কাৰ্যসূচী আছিল। কালি অসমৰ মুখ্যমন্ত্ৰীগৰাকী গৈ তাত উপস্থিত হৈছিল, যিহেতু আজি এটা কাৰ্যসূচী ৰখা হৈছে। তাত ভূমিপূজনৰ বিশেষ কাৰ্যসূচী, আজি দলঙৰ শুভাৰম্ভণি হ'ব আৰু তাৰ বাবে এনেধৰণৰ তৎপৰতা পৰিলক্ষিত হৈছে। ঐতিহাসিক ক্ষণৰ সাক্ষী হ'বলৈ গৈ আছে মাজুলীবাসী। মাজুলী আৰু যোৰহাটৰ মাজত এখন বিশেষ দলং নিৰ্মাণৰ বাবে ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলাইছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতেই আজি ভূমিপূজন হ'ব আৰু তাৰ বাবে এইদৰে সকলো সাজু হোৱা পৰিলক্ষিত হৈছে। যুগ যুগ ধৰি ভুগি অহা যি সমস্যা আছিল যাতায়াতৰ ক্ষেত্ৰত, সেয়া যেন এতিয়াৰ পৰা দূৰ হৈ পৰিব। অতি কম সময়ৰ ভিতৰতেই যোৰহাটৰ পৰা মাজুলীলৈ যাব পাৰিব সকলো যাত্ৰী। নিমাতীঘাটৰ পৰা কমলাবাৰীলৈ যোৱা যি ফেৰী যাত্ৰা, সেয়া যেন অতীত হৈ পৰিব। অতি কম সময়ৰ ভিতৰতেই এতিয়া যোৰহাটৰ পৰা মাজুলীলৈ যাত্ৰা কৰিব পাৰিব সকলোৱে। যথেষ্ট আশা, যথেষ্ট প্ৰত্যাশা আছিল এই দলংখনক লৈ। বিজেপি চৰকাৰৰ এয়া আছিল তেওঁলোকৰ প্ৰতিশ্ৰুতি আৰু সেই প্ৰতিশ্ৰুতি এতিয়া পূৰণৰ দিশে অগ্ৰসৰ হৈছে ইতিমধ্যে আমি জনাইছোঁ। আৰু সমান্তৰালকৈ কিছু দৃশ্যাংশ দেখুৱাই আছোঁ। বালিত এইদৰে সাজি উলিওৱা হৈছে প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতিমূৰ্তি, যিটো আজি ভাৰ্চুৱেলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ভূমিপূজন কৰিব। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়েও ভূমিপূজন কৰিব আৰু লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও এই ভূমিপূজনত অংশগ্ৰহণ কৰিব। অতি সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে আৰু এনেধৰণৰ আশা, এনেধৰণৰ প্ৰত্যাশা যেতিয়া বাস্তৱত ৰূপায়িত হয়, নিঃসন্দেহে এতিয়া সকলোৰে মাজত আনন্দই বিৰাজ কৰিছে আৰু মাজুলীবাসী নথৈ আনন্দিত হৈ পৰিছে, যিহেতু অতি কম সময়ৰ ভিতৰতে তেওঁলোকৰ এই সমস্যাসমূহ এতিয়াৰ পৰা দূৰ হৈ পৰিব। যুগ যুগ ধৰি ভুগি অহা এই সমস্যা এতিয়া সমাধানৰ পথত। ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'বলৈ গৈছে এইখন বিশেষ দলং। এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিম। মাজুলীত উপস্থিত আছে আমাৰ সংবাদদাতা কল্পজিৎ। কল্প, পুনৰ পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। বৰ্তমান পৰিৱেশ কেনেধৰণৰ, সামগ্ৰিক দৃশ্যাৱলীসমূহ দেখুৱাই যাওক। হয়, এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব আজিৰ দিনটোত মাজুলীবাসী। হয়, আজি মাজুলীত উপস্থিত হ'বহি কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী উপস্থিত হ'বহি আৰু তাৰ আগমুহূৰ্তৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ। 11 বজাত ভাৰ্চুৱেল পদ্ধতিৰে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঐতিহাসিক যি যোৰহাট মাজুলী সংযোগী দলং, সেই যোৰহাট মাজুলী সংযোগী দলঙৰ শুভাৰম্ভ কৰিব আৰু তাৰ প্ৰাক মুহূৰ্তত এনেধৰণে বালিত আমি এই মুহূৰ্তত মাজুলীৰ অফলামুখ ফেৰীঘাটত উপস্থিত আছোঁ আৰু অফলামুখ ফেৰীঘাটৰ পৰা দেখুৱাইছোঁ এই মুহূৰ্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এনেধৰণে বালিৰে এনেধৰণে তেওঁ প্ৰতিমূৰ্তি এই মুহূৰ্তত নিৰ্মাণ কৰিছিলে। কালি ৰাতিটো এনেধৰণে নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে আৰু পুৱাৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছোঁ। এক প্ৰকাৰে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে আজিৰ দিনটোত মাজুলীত আৰু মাজুলীৰ অফলামুখ পাৰঘাটত উপস্থিত আছোঁ। 9 বজাৰ লগে লগেই এই ব্ৰহ্মপুত্ৰ প্ৰণাম নামৰ এটি অনুষ্ঠানত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তাৰ পাছতেই যি দক্ষিণপাটত উপস্থিত হ'বহি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তাৰ পাছতেই মাজুলীৰ ফুলনিত উপস্থিত হ'বহি অসমৰ ফুলনিলৈ যাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু তাতেই 11 বজাত ভাৰ্চুৱেল পদ্ধতিৰে যি যোৰহাট আৰু মাজুলীৰ যি সংযোগী দলং, সেই সংযোগী দলঙৰ আধা যি ভূমিপূজনৰ পাছতেই তেওঁ তাত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া শুভাৰম্ভ কৰিব। তাৰ আগমুহূৰ্তত এনেধৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এনেধৰণে বালিত তেওঁ আজিৰ দিনটোত এনেধৰণে চিত্ৰ অংকন কৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত আমি জানিব পৰা মতে কালি ৰাতিটো এই ইয়াৰ যিসকল কলা কৌশলীসকলে ৰাতিটো এনেধৰণে ইয়াত নিৰ্মাণ কৰিছিল। মই সামগ্ৰিকভাৱে দেখুৱাইছোঁ এই মুহূৰ্তত
দৃশ্যাংশ মাজুলীৰ পৰা মাজুলীৰ অফলামুখ পাৰঘাটৰ পৰা দেখুৱাইছোঁ আৰু অফলামুখ পাৰঘাটত এক প্ৰকাৰে সকলো আহি আজিৰ দিনটোত উপস্থিত হৈছে এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব গৈ আছে মাজুলীবাসী এঘাৰ বজাত যি যোৰহাট মাজুলী যি সংযোগী দলং সেই সংযোগী দলঙৰ ভাৰ্চুৱেল পদ্ধতিৰে শুভাৰম্ভ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই মুহূৰ্তত আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে দেখুৱাইছোঁ এই দৃশ্যাংশ বালিত এনেধৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এনেধৰণে তেওঁ প্ৰতিচ্ছবি এনেধৰণে ইয়াত অংকন কৰা হৈছে মাজুলীত নতুন দিগন্তৰ সূচনা যোৰহাট আৰু মাজুলীৰ যি আশা সেই আশাৰ একাংশ তেনেধৰণে তেওঁলোকে অংকন কৰা পৰিলক্ষিত হৈছে মোদী ডাঙৰীয়াৰ আপোনাক আন্তৰিক ধন্যবাদ জনাইছোঁ তেনেধৰণে ইয়াত লিখি দিয়া পৰিলক্ষিত হৈছে বালিৰেই এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ মাজুলীৰবাসী আজিৰ দিনটোত আছে মাজুলীৰ সচেতন ব্যক্তি আছে আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে এই মুহূৰ্তত মই মাজুলী এজন সচেতন ব্যক্তি আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব মাজুলীবাসী এঘাৰ বজাৰ লগে লগে ভাৰ্চুৱেল পদ্ধতিৰে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভাৰম্ভ কৰিব এক যোৰহাট আৰু মাজুলীৰ যি সংযোগী দলং এক কি ক'ব যে তাৰ আগ মুহূৰ্তত এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে কি ক'ব আজিৰ দিনটোত মাজুলীৰ কাৰণে এক ঐতিহাসিক দিন হিচাপে চিৰদিনৰ কাৰণে এই জিলিকি ৰ'ব মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ আজি নৱৰূপত আজি ইয়াতেই প্ৰতিষ্ঠা হ'ব এই বিশাল ব্ৰহ্মপুত্ৰক আমি ভয় আৰু ভক্তিৰে মাজুলী প্ৰতিষ্ঠা হোৱাৰ দিনৰ পৰা আমি নৌকাৰ যোগেদি পাৰ পাৰ হৈ আছিলোঁ আৰু সেই ভয় আৰু ভক্তি অন্তৰত হৃদয়ত ৰাখি মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিশাল ব্ৰহ্মপুত্ৰক আজি ঐতিহাসিক দক্ষিণপাট সত্ৰৰ যোগেদি ইয়াত ভোগ প্ৰদান কৰি আমাৰ দৰঙৰ শুভ আৰম্ভণি অনুষ্ঠান প্ৰথম ইয়াতেই হ'ব তাৰ পাছত আমাৰ পৰ্যায়ক্ৰমে ফুলনি আৰু কলিতা গাঁৱত আমাৰ দলঙৰ খুঁটাৰ ফাউণ্ডেশ্যন তাতে আৰম্ভ হ'ব আজি মাজুলীবাসী ৰাইজৰ কাৰণে এক ঐতিহাসিক দিন আৰু আমি নভবা নিশ্চিন্তাকৈ আৰু কোনোদিন কল্পনা কৰিব পৰা নাছিলোঁ যে মাজুলীবাসী ৰাইজে এখন দলং কোনোবাদিনা পাম বুলি আমাৰ সপোনৰো অগ্ৰসৰ আছিল আমাৰ বিধায়ক তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ বলিষ্ঠ নেতৃত্বত মাজুলীবাসী ৰাইজৰ প্ৰতি থকা উৎকুণ্ঠ মৰম আৰু ত্যাগৰ বিনিময়ত আমি এই দলংখন পাবলৈ সক্ষম হৈছোঁ আমি আমাৰ বিধায়ক তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক মাজুলীবাসী ৰাইজৰ হৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতৰ দিনত আমি ভাবিছোঁ তেখেতৰ লগত আমি সকলোৱে ঐক্যবদ্ধ থাকি মাজুলী আৰু সমগ্ৰ অসমক এক উন্নয়নৰ দিশত যাতে আমি আগবঢ়াই নিব পাৰোঁ তাৰ কাৰণে মাজুলীবাসী ৰাইজে সদায় তেখেতক সহায় সহযোগিতা আগবঢ়াই যাব ধন্যবাদ নিশ্চয়কৈ এই মুহূৰ্তত আমি সামগ্ৰিকভাৱে দেখুৱাইছোঁ মাজুলীৰ অফলামুখ পাৰঘাটত আজি অফলামুখ পাৰঘাটত কিছু সময় পাছতেই অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হ'ব আমি সামগ্ৰিকভাৱে দেখুৱাইছোঁ মাজুলীৰ বহুকেইগৰাকী সত্ৰাধিকাৰ উপস্থিত থাকিব আৰু তাৰ আগ মুহূৰ্তৰ দৃশ্যাংশ দেখুৱাইছোঁ আমি মাজুলীৰ অফলামুখ পাৰঘাটৰ পৰা দেখুৱাইছোঁ এনেধৰণে যি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এনেধৰণে প্ৰতিচ্ছবি বালিৰে আজিৰ দিনটোত অংকন কৰা পৰিলক্ষিত হৈছে ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব আজিৰ দিনটোত মাজুলীবাসী যোৰহাট মাজুলী যি সংযোগী দলং সেই সংযোগী দলং যেন এতিয়া বাস্তৱত পৰিণত হ'ব আজিৰ দিনটোত মাজুলীবাসীৰ বাবে ভাল খবৰ আৰু মাজুলীৰ ফুলনিত এঘাৰ বজাৰ লগে লগে ভাৰ্চুৱেল পদ্ধতিৰে শুভাৰম্ভ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তাত উপস্থিত থাকিব কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ লগতে বহু কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত থাকিব বুলি কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত থাকিব তাৰ আগ মুহূৰ্তৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে মাজুলীৰ অফলামুখ পাৰঘাটত এনেধৰণে বালিৰে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চিত্ৰছবি অংকন কৰা পৰিলক্ষিত হৈছে কল্প এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে পূৰ্ণোদ্যমে সাজু হৈছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত কেইটামান ক্ষণ অৰ্থাৎ এঘাৰ বজাৰ লগে লগে প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাৰ্চুৱেলি আজি এই দলংখনৰ শুভাৰম্ভণি কৰিব ভূমিপূজন আছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হ'বহি তাৰ বাবে ইতিমধ্যে পূৰ্ণোদ্যমে সকলো সাজু হৈ পৰিছে অতীত হৈ পৰিব ইতিমধ্যে জনাইছোঁ নিমাতীঘাটৰ পৰা কমলাবাৰীৰ ফেৰী যাত্ৰা অতি কম সময়ৰ ভিতৰতে এতিয়া যোৰহাটৰ পৰা মাজুলীলৈ যাব পাৰিব আপুনি